हाय फ्रेंड्स, वेलकम बैक टू माय यूट्यूब चैनल इंडेशर मोरान ब्लॉग्स। एटि नतुन भिडिओर बाबे आपना सकलक स्वागतम करिछो। बंधु सकल, एया रातिपुआ 8টা বজাৰ যিটো দৃশ্য ডুমডুমা টাউনৰ হেতু চাওক অকণমান। নমস্কাৰ, মই কুসুম কৈলাশ। আপোনালোকক জনাবলৈ পাই অত্যন্ত সুখী হৈছো। অসম চৰকাৰৰ সাংস্কৃতিক সঞ্চালকালয়ৰ পৃষ্ঠপোষকতাত অসম মৰাণ সভাৰ উদ্যোগত আৰু মৰাণ জনজাতিৰ কেউটা সংগঠনৰ সহযোগত বিশ্বৰ সৰ্বপ্ৰথম গণ বিপ্লৱৰ নেতা ৰাঘৱ মৰাণ দিৱস উদযাপন কৰিবলৈ লোৱা হৈছে। আৰু লগতে ৰাঘৱ মৰাণ বঁটা প্ৰদান অনুষ্ঠান অনুষ্ঠিত কৰা হৈছে অহা 19 নৱেম্বৰ তাৰিখে। আৰু উক্ত অনুষ্ঠানটিত মই উপস্থিত থাকিম, সেয়ে সকলোৰে উপস্থিতি কামনা কৰিলোঁ। ধন্যবাদ। আৰু বন্ধুসকল, এই অনুষ্ঠানটি য'ত উদযাপন কৰিবলৈ লৈছে সেই ঠাইখিনিলৈ মই গৈ আছোঁ। এই ডুমডুমাৰ পৰা শদিয়াৰ অভিমুখে, শদিয়ালৈকে নাযাওঁ বাৰু, তাৰ আগতেই এখন তালাব টাউন বুলি এখন টাউন পায়। আৰু সেই টাউনতেই, টাউনখন পোৱাৰ আগতেই এটা লেফ্ট ছাইডে মই টাৰ্ণ লৈ কিনি প্ৰায় 4-5 কিলোমিটাৰমান আগবাঢ়ি গ'লে মই ধূলিজান গাঁও বুলি এখন গাঁও পাম। আৰু ধূলিজান গাঁৱৰ যি ৰাজহুৱা খেলপথাৰ, তাত ভূপেন হাজৰিকা সমন্বয় ক্ষেত্ৰ বুলি নামাকৰণ কৰি তাতেই উদযাপন কৰিবলৈ লৈছে ৰাঘৱ মৰাণ দিৱস, বীৰ ৰাঘৱ বঁটা প্ৰদান অনুষ্ঠান য'ত উদযাপন কৰিবলৈ লৈছে তালৈ গৈ আছোঁ। তো মৰমৰ ভিউৱাৰসকল, মই ভাবোঁ এটা কথা, আমাৰ অসমখন এখন ফুলনি বাগিচাৰ নিচিনা। এখন ফুলনি বাগিচাত মাত্ৰ এটা প্ৰজাতি যদি ফুল থাকে নহয়, তাৰ শোভাটো ইমান এটা প্ৰকাশ নাপায়, মানে ইমান এটা সুন্দৰ নেদেখি ফুলনি বাগিচাখন। যদি এখন ফুলনি বাগিচাত বিভিন্ন প্ৰজাতিৰ বিভিন্ন ৰং বিৰঙৰ ফুলেৰে জাতিষ্কাৰ হৈ থাকে, তেতিয়াহ'লে ফুলনি বাৰীখনৰ যিটো সৌন্দৰ্যটো মানে কিমান ধুনীয়া হৈ পৰে তাক ভাষাৰে বুজাব নোৱাৰি। মানে তো আমাৰ অসমখন কিয় এখন ফুলনি বাগিচাৰ দৰে বুলি ক'ব পাৰি, আমাৰ অসমত বিভিন্ন জাতি জনজাতি ভাষা ভাষী লোকেৰে বসবাস কৰা এখন দেশ হয়, গতিকে আমাৰ অসমখন এখন ফুলনি বাগিচাৰ দৰে। গতিকে ইয়াতে বসবাস কৰি থকা অতীজৰ পৰা যিসকল আদিম জনজাতি আছে, তেওঁলোকৰ কিছুমান সংস্কৃতি আছে আৰু তেওঁলোকৰ ঐতিহাসিক বীৰ পুৰুষসকলকো সন্মান কৰি আহিছে। গতিকে আজি মৰাণ জনগোষ্ঠীয় যি বীৰ পুৰুষ, ঐতিহাসিক বীৰ পুৰুষ ৰাঘৱ মৰাণ দিৱস আয়োজন কৰিছে অহা কাইলৈ। চক বন্ধুসকল, আহি মই সেইখন তালাব টাউন পালোহি। মই তালাব টাউন ফালে নাযাওঁ, এইফালে যাম। এইটো তালাব দেখিছেনে, এইফালে যাম। এইফালে মই 5 কিলোমিটাৰমান যোৱাৰ পাছত পামগৈ ধূলিজান গাঁও, আৰু তাতেই আয়োজন কৰিছে বীৰ ৰাঘৱ মৰাণ দিৱস অহা কাইলৈ। গতিকে এইফালে যাম, ব'লকচোন যাওঁ। মই ভাবিছিলোঁ আদৰণি গেটকেইখন বনাই সম্পূৰ্ণ হ'ল, ধুনীয়াকৈ বনাই থৈছে বুলি, এয়া বাঁহখিনি লগাই থৈছে, সেয়ে কাপোৰ চাপোৰ অঁৰাই নাই দেখোন। এনেকৈ দুইফালে বাগান আছে, মাজে মাজে এটি হিলহিলীয়া পকা ৰাস্তা, এইফালে দিয়ে এনেকৈ যাব লাগিব। তো আগলৈ গৈ আৰু কি কি দেখা পাওঁ চাওঁচোন। তো বন্ধুসকল, আহি মই এনেকৈ এয়া এখন খেলপথাৰ পালোহি। ইয়াতেই ঐতিহাসিক বীৰ পুৰুষ মৰাণ জনগোষ্ঠীটোৰ ৰাঘৱ দিৱস ইয়াতে উদযাপন কৰিব অহা কাইলৈ। এইখিনি ঠাই আপোনাসকলে চাওক। অলপ ভিতৰলৈ সোমাই যাবলৈ চেষ্টা কৰোঁ, ভিতৰৰ পৰিৱেশটো অকণমান চাওঁ। তো বন্ধুসকল, খেলপথাৰখনৰ ভিতৰলৈ সোমাই আহি দেখা পালোঁ এটা বিশাল মণ্ডপ প্ৰস্তুত কৰাৰ কামত মানে ইয়াৰ কৰ্মচাৰীসকল, কৰ্মীসকল মানে ব্যস্ত হৈ আছে। তো তেনেকুৱা এটা পৰিৱেশ ইয়াত, বিভিন্ন মানে ইয়াত অভ্যৰ্থনা সমিতিৰ মূল সমিতিৰ মানুহবিলাকে এনেকৈ নিজ নিজ দায়িত্ব পালন কৰাত মানে ব্যস্ত হৈ পৰিছে। তো অহা কাইলৈ ইয়াত খুব সুন্দৰ এটা আমি পৰিৱেশ দেখিবলৈ পোৱা যাব। জনগোষ্ঠীটোৰ ঐতিহাসিক বীৰ পুৰুষ ৰাঘৱ মৰাণ দিৱস আয়োজন কৰিবলৈ
এনেকৈ এটা বিশাল মণ্ডপ প্ৰস্তুত কৰাৰ কামত ব্যস্ত হৈ পৰিছে মণ্ডপ প্ৰস্তুত কৰা কৰ্মীসকল। তো এয়াই দেখাইছোঁ আজি, অহাকাইলৈ এই দিৱস যি দিৱসৰ যি কাৰ্যসূচীসমূহ চলিব তো সেইবিলাকো বেলেগ এটা ভিডিঅ'ত মই দেখুৱাম। তো মূল মণ্ডপটো বহুত বিশাল আকৃতিৰ হয়, বহুত ডাঙৰকৈ প্ৰস্তুত কৰিছে, ৱাও, বহুত এটা ভাল লাগিছে। মানে এনেকুৱা ধৰণে বীৰ ৰাঘৱ মৰাণৰ দিৱস পাতিবলৈ জনগোষ্ঠীটোৰ বিভিন্ন সংগঠনবিলাক ইয়াত জড়িত হৈ আছে আৰু তেওঁলোকে এনেকুৱা ধৰণে এটা বিশাল মঞ্চ মণ্ডপ প্ৰস্তুত কৰি ৰাঘৱ দিৱস ধুমধামেৰে উদযাপন কৰিব অহাকাইলৈ। তো তেতিয়ালৈ বন্ধুসকল, এনেকৈ এটা বিশাল মণ্ডপ প্ৰস্তুত কৰি ৰাঘৱ দিৱস উদযাপন কৰিবলৈ লোৱা যিটো আজি পৰিৱেশ, সেইটো ইয়াত আহি দেখা পালোঁ। তো নেক্সট ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজি এই ভিডিঅ'টোৰ পৰা বিদায় লৈছোঁ।